কাজিৰঙাত পৰ্যটক আহিছে, কিন্তু আনকি বছৰতকৈ অকণমান কম বেছিলে। তাত মানুহৰ বৰ বেছি ভিৰ নাই, পৰ্যটকৰ বৰ বেছি ভিৰ নেদেখিলে। বিশেষকৈ এই ইজৰাইলৰ পৰ্যটক বৰ বেছিকৈ আহে বুলি কৈছে ইয়াৰ যিসকল স্থানীয় লোকসকলে। আৰু আপোনাৰ এইবাৰ যিহেতু পালেষ্টাইন আৰু মানে গাজা আৰু ইজৰাইলৰ মাজত যি যুদ্ধখন হৈ আছে, সেইবাবে ইজৰাইলৰ পৰ্যটক অহা নাই। মানে কয় যে কাজিৰঙাত যি বিদেশী পৰ্যটক আহে তাৰ যি আৰম্ভণি, সেই আৰম্ভণি কিন্তু ইজৰাইলৰ পৰ্যটকসকলেই কৰে। এইবাৰ সেই ইজৰাইলৰ পৰ্যটকৰ লগতে মধ্যপ্ৰাচ্যৰ পৰ্যটকৰ পৰিমাণো কিছু তাকৰ। তো তথাপিও সেই কাজিৰঙাৰ যি ৰাতিপুৱাৰ আমেজ, সেই আমেজ কিন্তু ফিজিক মানুহ কম পোৱা নাই। কাজিৰঙাৰ কহৰাত বিগত প্ৰায় 25 বছৰ ধৰিয়ে ইয়াত নিজৰ এখন দোকান চলাই অহা কেশৱ উপাধ্যায়, যিসকলে কাজিৰঙাৰ কহৰাত আহি ইয়াত চাহ খাই চিনি পায়। তো আজি কেশৱদাৰ লগত বহাৰ কাৰণ এটা বেলেগ। দেওবাৰে এনেকুৱা সময়ত আচলতে কাজিৰঙাত টুৰিষ্ট ছিজনত গিজগিজাই থাকে। বহু হোটেলৰ মানুহৰ স্বত্বাধিকাৰৰ লগত কথা পাতিলোঁ, তেখেতসকলে কয় যে কাজিৰঙাত এইবাৰ পৰ্যটক বা টুৰিষ্টৰ আগমন কম হৈছে। প্ৰথমে কিমান কম হৈছে বুলি আপোনাৰ? যোৱা বছৰৰ তুলনাত 50% কম দেখিছোঁ। কিয় মানে 50% মানে কিয়? যোৱা বছৰ যিমান অনুমান কৰিব পাৰোঁ, যোৱা বছৰ যিটো টুৰিষ্টৰ ফ্ল' আছিলে এইবছৰটো একেবাৰেই কম। কোনো ফোন নাই, একো নাই। তাৰপিছত আমি ভাবিছোঁ কি এই আমাৰ যিটো মণিপুৰৰ ঘটনাক লৈ অলপ টুৰিষ্টখিনি নৰ্থ ইষ্ট মৰাৰ লগে লগে মণিপুৰটো আহি পায়, কাজিৰঙাত অহাৰ লগে লগে মানুহে ভাবে কি মণিপুৰ আৰু কাজিৰঙাৰ ডিষ্টেঞ্চ কমেই আছে নেকি বুলি ভাবিও সেইটো ভাবোঁ। আৰু বহুত টুৰিষ্টৰ লগত সোধা সুধি কৰোঁতে গম পাইছোঁ যে ফ্লাইটৰ ৰেটৰ অলপ ডিফেক্ট হৈছে। ফ্লাইটৰ ৰেটৰ বহুত মানে চেন্নাই টু এই গুৱাহাটী আহিবলৈ যিমান পইচা লাগে, তো চেন্নাইৰ পৰা মানুহে সেই বাহিৰত ভিজিট কৰিবলৈ যায়, সেইটো পইচাতে হৈ যায় বুলি ভাবিছোঁ। তো সেই দুয়োটাই ডাঙৰ ৰিজন বুলি ভাবি লৈছোঁ মই। আপুনিতো ধৰি লওক নতুনকৈ এটা হোমষ্টে খুলিছে, হয় পাঁচটা এটা খালি আছে। চ' এতিয়া হোমষ্টেবোৰৰ যিটো প্ৰথম কথা হ'ল কাজিৰঙাত বহু নতুন বহুত হৈ গ'ল, বহুত আগতকৈ বহুত হৈ গ'ল। ইয়াততো আপোনাৰ মানে হেৰিতকৈ বেছি এতিয়া মানুহতকৈ বেছি মানুহতকৈ বেছি হোটেল। চ' এতিয়া এই পৰ্যটকসকলৰ আপোনাৰ মানে আপোনালোকে হোটেলত যেতিয়া ব্যৱসায় কৰে হোমষ্টে, তেতিয়া সেই বুকিঙৰ লৈ অনুমান কৰিব পাৰি বুকিং কেনেকুৱা এইবাৰ? এইবাৰ বুকিং যোৱা বছৰ তুলনাত একেবাৰে বেয়া। তথাপিও যাৰ ৰিভিউজখিনি ভাল আছে, যোনে ক্লায়েণ্টৰ লগত ভালকৈ ডিল কৰে, সেইখিনি মোটামুটি ঠিকেই আছে। কিন্তু মোৰ যোৱা বছৰতকৈ এইবাৰ কমেই আছে। যোৱা বছৰতকৈ এইবাৰ 70% হৈছে, 30% নাই। আৰু ডিচেম্বৰৰ বুকিং? ডিচেম্বৰৰ বুকিং মোটামুটি 20-30 যিটো আগত যি হিচাপে বুকিং আহে, যি হিচাপে ফোন আহে, এইবাৰ বহুত কম। এতিয়া 31st এতিয়াও খালী পৰি আছে, 30 তাৰিখে খালী আছে, 25 ডিচেম্বৰো খালী হৈ আছে। মোটামুটি আছে, দুই তিনিটাকৈ ৰুম আছে। বহুতে কয় যে মানে বিদেশী পৰ্যটক যিসকল আহে, ইজৰাইল এটা প্ৰমুখ দেশ, যি ইজৰাইলৰ পৰা পৰ্যটক বহুত আহে। এইবাৰতো তেওঁলোকৰ তাতে ইয়াৰ যুদ্ধ বিগ্ৰহ হোৱাৰ কাৰণে ইজৰাইলৰ ওচৰ পাজৰ যিখিনি দেশ আছে তেওঁলোকৰতো ভিছা চিছা এলৰ্ট কৰা নাই। তো সেইকাৰণে একেবাৰে বিদেশী টুৰিষ্ট পৰ্যটক নাই বুলি ক'ব পাৰি। যোৱা বছৰৰ তুলনাত বহুত হ্ৰাস পাইছে টুৰিষ্ট। তাৰ এটা কাৰণ হ'ল আপোনাৰ যিটো ইজৰাইলৰ আৰু পেলেষ্টাইনত যুদ্ধ হৈ আছে, সেইটো এটা কাৰণ। আৰু দ্বিতীয়টো কাৰণ এইটো হ'ব পাৰে যে যিবোৰ
টুৰিষ্ট থাকে তেখেতসকলে আগতীয়াকৈ শ্বেডুল বনাই আহে আৰু এইবাৰ কাজিৰঙা নেশ্যনেল পাৰ্ক অথৰিটিৰ পৰা পলমকৈ তেখেতসকলে হেৰিটো 15 তাৰিখে পাৰ্কটো অ'পেনিং কৰিছে আৰু সেইটোও এটা কাৰণ হ'ব পাৰে। আৰু ডিচেম্বৰ ভাগত আছে টুৰিষ্টৰ সংখ্যক ৰিজাৰ্ভেশ্যন প্ৰায় হেৰি হৈ গৈছে কিন্তু এতিয়া বৰ্তমানলৈকে বহুত হ্ৰাস হৈছে।